ট্ৰেণ্ডি বুলছন ডালাৰ ছেশ্যনত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আপোনালোকৰ মনত নিশ্চয় উদয় হয় যে কোনটো ইনভেষ্টমেণ্ট ইনষ্ট্ৰুমেণ্টত আপুনি ইনভেষ্ট কৰিব আৰু কেতিয়া ইনভেষ্ট কৰিব আৰু কিমান কোনটো ইনভেষ্টমেণ্ট ইনষ্ট্ৰুমেণ্টত ইনভেষ্ট কৰিব, এই সকলো কথা যদি আপোনালোকে জানিব বিচাৰিছে এই ভিডিঅ'টো শেষলৈকে চাব। আপোনালোকৰ বহুতে হয়তো ইনকাম ভালেখিনি কৰে, আপোনালোকৰ ছেভিং মানে খাই লৈ ৰৈ যায়, কিন্তু ক'ত ইনভেষ্ট কৰিব সেইটো ডিচাইড কৰিব নোৱাৰে আৰু আপোনাৰ পইচা বেংক একাউণ্টতে থাকি যায়, যাৰ ফলত আপুনি আপোনাৰ যিটো পইচা ইনকাম কৰে সেইটো গ্ৰ' কৰিব নোৱাৰে। যদি তেনেকুৱা প্ৰব্লেম পাই আছে তেতিয়াহ'লে এই ভিডিঅ'টো চাব। আপুনি ক'ত ইনভেষ্ট কৰিব লাগে আৰু কিমান কেতিয়া ইনভেষ্ট কৰিব লাগে এই সকলো কথা আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আৰু যদি আপোনালোকৰ মন্তব্য দিবলগীয়া থাকে তেতিয়াহ'লে আমাক কমেণ্ট ছেকশ্যনত জনাব, আমি তাতো গৈ আলোচনা কৰিব পাৰিম। প্ৰথম কথাটো হ'ল যে ইনভেষ্টমেণ্ট মানুহে কৰে প্ৰফিট পাবৰ কাৰণে, আৰু সেই ইনভেষ্টমেণ্ট য'ত কৰে তাত একচুৱেলি কিছুমানে ৰিস্ক ল'ব পাৰে, কিছুমানে আকৌ ভয় কৰি প্ৰফিট ল'ব বিচাৰে, আৰু কিছুমানে ভয় নকৰাকৈ পইচা ইনভেষ্ট কৰি লং টাৰ্মত ভাল প্ৰফিট বিচাৰে। গতিকে আপোনাৰ বয়স কিমান সেই হিচাপেও আপুনি আপোনাৰ ইনভেষ্টমেণ্ট ষ্ট্ৰেটেজি চেঞ্জ কৰিব লাগে। গতিকে বয়স অনুযায়ী আপুনি ক'ত কিমান ইনভেষ্ট কৰিব যদি আপুনি ডিচাইড কৰিব পৰা নাই, ভিডিঅ'টো চাব, নিশ্চয় আপুনি হেল্প পাব। নৰ্মেলি আমাৰ ইণ্ডিয়ান যিসকল নাগৰিক আছে তেখেতসকলে ষ্টক মাৰ্কেটত এতিয়াও তেখেতসকলৰ যিমান ইনকাম তাৰ হিচাপত বহুত বেছি ইনভেষ্ট নকৰে, ফিক্সড ডিপ'জিট কৰে, ৰেকাৰিং। আপোনালোকে জানে কিছুমানে হয়তো PPF, কিছুমানে EPF, নাইবা যিসকলে ষ্টক মাৰ্কেটৰ বিষয়ে অকণমান জানে তেখেতসকলে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে। ডাইৰেক্ট ইনভেষ্টমেণ্ট মানে ইকুইটিত, ষ্টক ইকুইটিত এতিয়াও ইনভেষ্ট কৰা মানুহৰ সংখ্যা কম। আৰু কিয় কম আমি নিশ্চয় আপোনালোকক জনাম। আৰু আপোনালোকে আপোনাৰ বয়স অনুযায়ী ক'ত ইনভেষ্ট কৰিব। যদি আপোনাৰ বয়স 20 to 30 ইয়াৰ্ছ হৈছে তেতিয়াহ'লে মোৰ ভিউ মতে আপুনি ষ্টক মাৰ্কেটত ডাইৰেক্ট ইনভেষ্ট কৰিব পাৰে, ইকুইটিত ইনভেষ্ট কৰিব পাৰে। কাৰণ আমি ইণ্ডিয়ান পিপলে এভাৰেজ যদি জীয়াই থকা যিটো হাৰ সেইটো ধৰোঁ 60 ইয়াৰ্ছ, আপোনাৰ বয়স যদি 20 to 30 ইয়াৰ্ছ হয় তেতিয়াহ'লে 30 ইয়াৰ্ছ বা 40 ইয়াৰ্ছ আপুনি আপোনাৰ হাতত পাব। আৰু যদি আপুনি 60 ইয়াৰ্ছ ধৰে তেতিয়াহ'লে ধৰিছোঁ 50 ইয়াৰ্ছলৈকে আপুনি ইনভেষ্ট কৰিব। আৰু আপোনালোকৰ ল'ৰা ছোৱালীকো কিছু পৰিমাণে যিটো আপোনাৰ ৱেল্থ নিশ্চয় আপুনি যোৱাৰ আগত দি যাব লাগিব, গতিকে তালৈকেও আপুনি ভাবিব। আৰু যদি তেনেকুৱা ভাবে তেতিয়াহ'লে 50 ইয়াৰ্ছলৈকে যদি আপুনি থয় 20 to 30 ইয়াৰ্ছ আপুনি ইনভেষ্ট কৰিব পাৰিব। যদি ষ্টক মাৰ্কেটত আপুনি 20 ইয়াৰ্ছৰ পৰা 30 ইয়াৰ্ছৰ ইনভেষ্ট কৰে, 10 বছৰলৈকেও যদি কৰে তেতিয়াহ'লে আপুনি 10 বছৰত ভালেখিনি প্ৰফিট আপুনি পাব। আৰু সেই প্ৰফিটটো বাকী যিবোৰ ইনষ্ট্ৰুমেণ্ট আছে সেই ইনষ্ট্ৰুমেণ্টত ষ্টক মাৰ্কেটৰ ৰেট আপুনি নিশ্চয় নাপায়। ৰেকাৰিং বা যিবোৰ ফিক্সড ডিপ'জিট এইবোৰত আপুনি 5-6% পাব, বা EPF এইবোৰত 8-9% হয়তো পায়। LICটো আপুনি যদি থয় তেতিয়াহ'লেতো আপোনাৰ যিটো ইনফ্লেশ্যন পাৰ ইয়াৰ আপুনি যদি 6%কৈ ধৰে সেইখিনিও আপোনাৰ হয়তো লং টাৰ্মত নাপাব। ইনফ্লেশ্যন যি হিচাপে বাঢ়িব LICত আপুনি লাষ্টত যিখিনি লামচাম পাব তাৰ পৰাও কিন্তু ইনফ্লেশ্যনটো যদি আমি মাইনাছ কৰোঁ তেতিয়াহ'লে প্ৰফিট আকৌ 5-6%ই আপুনি দেখা পাব। আপুনি হয়তো কেলকুলেশ্যন কৰি চোৱা নাই, কিন্তু যদি কেলকুলেট কৰে পাৰ ইয়াৰ যদি 6% ইনফ্লেশ্যন বাঢ়ে বুলি ধৰোঁ আমি তেতিয়াহ'লে 10 ইয়াৰ্ছত 6 into 10 60
40% অলৰেডি হ'বই লাগিছিলে, কিন্তু LICত আপুনি কিমান পাব? যদি 100% পায় তেতিয়াহ'লে 40% পালে। কিন্তু যিটো ষ্টক মাৰ্কেটত ইকুইটিত ইনভেষ্ট কৰে তাত হয়তো আপোনাৰ 10 বছৰত এই যিটো 1 লাখ টকা হয় হয়তো 10 লাখ টকাও হ'ব পাৰে, 10 গুণো হ'ব পাৰে, 5 গুণো হ'ব পাৰে। কিন্তু LIC বা তেনেকুৱা ইনষ্ট্ৰুমেণ্ট যিবোৰ ফিক্স সেইবোৰত তেনেকুৱা নাপায়। গতিকে আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব চাব পাৰে। আপুনি এই ভিডিঅ'টো চালে আকৌ ভালদৰে গম পাব। এতিয়া আহিছোঁ, আপোনাৰ বয়স যদি 15 to 20 years, মানে আপুনি এতিয়াও এডাল্ট এজতে আছে, মানে এডাল্ট এজ পোৱাই নাই, 10 years। গতিকে তাত আপুনি কি কৰিব? তাত একচুৱেলি আমি মোৰ ভিউ মতে আপুনি হয়তো এজন ষ্টুডেণ্ট, আপুনি পঢ়া শুনাত গুৰুত্ব বেছি দিব লাগে। যদি আপুনি ষ্টক মাৰ্কেটত ডাইৰেক্ট ইনভেষ্টমেণ্ট কৰিবলৈ আহে, ষ্টক মাৰ্কেট আটাইতকৈ ৰিস্কি ইনষ্ট্ৰুমেণ্ট বুলি মই ইয়াতো কৈছোঁ আৰু সকলোৱে ক'ব। গতিকে ৰিস্ক যেতিয়া আপুনি পঢ়ি থাকোঁতে ল'বলগীয়া হয় তেতিয়াহ'লে হয়তো আপোনাৰ পঢ়া শুনাত তাত কিছু হেম্পাৰ হ'ব। গতিকে 15 to 20 yearsত যিসকলে আছে তেখেতসকলক মই ডাইৰেক্ট ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ উপদেশ নিদিওঁ। তেখেতসকলে হয়তো যদি কৰিব বিচাৰে, তেখেতসকলৰ দেউতাক মাকৰ পৰা যিখিনি হাত খৰচ দিয়ে তাৰ পৰা যদি হৈ যায়, মিউচুৱেল ফাণ্ডত থ'ব পাৰে। মিউচুৱেল ফাণ্ড মানে কি অলৰেডি আপোনালোকে হয়তো জানে। মিউচুৱেল ফাণ্ডো ইনডাইৰেক্টলি ষ্টকেই হয়। ষ্টকত ডাইৰেক্ট ইনভেষ্ট নকৰি আপুনি মিউচুৱেল ফাণ্ডত দিলে, মিউচুৱেল ফাণ্ডৰ যিবোৰ মেনেজাৰ থাকে তেখেতসকলে ষ্টক মাৰ্কেটতে লগাব, কিন্তু আপোনাৰ হেডেক নাথাকে, আপুনি নিজে মেনেজ কৰিব নালাগে। কিন্তু ইকুইটিত ডাইৰেক্ট ইনভেষ্ট কৰিলে আপুনি মেনেজ কৰিব লাগিব, তেতিয়া আপোনাৰ ৰিস্ক বাঢ়ি যাব, আৰু ৰিস্ক বাঢ়ি গ'লে আপোনাৰ হয়তো পঢ়া শুনাত হেম্পাৰ হ'ব। গতিকে 15 to 20 yearsলৈকে মই আপোনাক ডাইৰেক্ট ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব নকওঁ, কিন্তু শিকি থাকিব পাৰে আপুনি যিহেতু সেই সময়ত অলৰেডি পঢ়া শুনাত গুৰুত্ব দি আছে। গতিকে সেই সময়ত আপুনি ষ্টক মাৰ্কেটৰ বিষয়ে ভালদৰে ট্ৰেইনিং লৈ শিকি লৈ পিছত আপুনি যেতিয়া জবত সোমাব বা বিজনেছ ষ্টাৰ্ট কৰিব, তেতিয়া আপুনি 20 to 30 yearsৰ ভিতৰত ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব পাৰিব। এতিয়া যদি আমি 30 to 40 yearsৰ কথা কওঁ, যিসকলে 30 to 40 yearsত আছে তেখেতসকলে কি কৰিব? তেখেতসকলেও ষ্টক মাৰ্কেটতে ইনভেষ্ট কৰিব পাৰে। আৰু ষ্টক মাৰ্কেটত তেখেতসকলৰ ইনভেষ্টমেণ্ট অকণমান যিটো 20 to 30 yearsৰ যিসকল আছে তেখেতসকলতকৈ ৰিস্ক তেখেতসকলে অলপমান কম ল'ব লাগিব। কাৰণ তেখেতসকলৰ যদি আমি 60 years গঢ় ধৰোঁ, তেখেতসকলৰ হাতত আৰু 25 বা 20 yearsহে আছে ইনভেষ্টমেণ্ট কৰা মেইন টাইম। গতিকে তেখেতসকলৰ ৰিস্ক অকণমান কম হ'ব। আমি আপোনালোকে এটা থাম্ব ৰুলৰ বিষয়ে যদি ক'বলৈ যাওঁ, যদি আপোনাৰ এজ ধৰক 25 years হৈছে, থাম্ব ৰুল মতে ষ্টক মাৰ্কেটৰ আপুনি 100ৰ পৰা আপোনাৰ এজটো যদি মাইনাছ কৰে তেতিয়াহ'লে আপোনাৰ হ'ব, আপুনি যদি 25 yearsত 75% আপুনি ইকুইটিত ইনভেষ্ট কৰিব পাৰে। তাৰমানে আল্টিমেটলি কি কৈছোঁ, 100ৰ পৰা আপোনাৰ এজটো মাইনাছ কৰিছোঁ 25, আৰু 100 minus 25, 75%টো আপোনাৰ ইনকাম, 75% আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব পাৰিব। কাৰণ আপোনাৰ হাতত ৰিস্ক ল'ব পৰা কেপাচিটি থাকে, আপুনি য়ং, আপোনাৰ হাতত আৰু বহুত বয়স আছে। গতিকে মেক্সিমাম ইকুইটিত আপুনি ইনভেষ্ট কৰিব পাৰিব। কিন্তু যদি আপোনাৰ এজ 40 হৈছে তেতিয়াহ'লে 100 minus 40 আপোনাৰ 60%হে ইনকাম আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিব। বাকীখিনি যিখিনি থাকে সেইখিনি আপুনি যিবোৰ ফিক্স ইনকাম আহে মান্থলি, ৰেকাৰিঙে হওক, EPF হওক, LIC হওক, তেনেকুৱা ইনষ্ট্ৰুমেণ্টত লগাব পাৰে, কম ৰিস্কি, বা বেংকত একাউণ্টত থ'ব পাৰে। গতিকে ৰেকাৰিঙত যিটো ৰিস্ক তাতকৈ ষ্টক মাৰ্কেটত ৰিস্ক বেছি। গতিকে আপোনাৰ এজ যিমান হৈ গৈ থাকিব আপুনি ৰিস্ক কমাব লাগিব। আপুনি সেই টাইমত আপোনাৰ যিটো পইচা সেইটো একচুৱেলি বেছি বঢ়োৱাতকৈ যাতে লছ নহয়, কমলৈকে নাযায়, তাতে গুৰুত্ব দিব লাগিব। কিন্তু আৰ্লি এজত 20 to 30 কৈছোঁ, তাত সেইটো এজত আপুনি ৰিস্ক লৈ আপুনি পইচা বঢ়াব লাগিব। যদি ৰিস্ক নলয় তেতিয়াহ'লে গেইন নাপায়। গতিকে ৰিস্ক ল'বই লাগিব এটা সময়ত, আৰু ৰিস্ক যেতিয়া ল'ব তাত প্ৰফিটো বেছি পাব। কিন্তু আপোনাৰ বয়স বেছি হৈ যোৱাৰ লগে লগে আপুনি ৰিস্ক এপেটাইটেড যিটো হয় সেইটো কমাব লাগিব। আৰু আপোনাৰ পইচা অলৰেডি হয়তো আপুনি 20 পৰা 30 yearsত ইনকাম কৰি থৈছে, সেইখিনি আপুনি লাহে লাহে গ্ৰ' কৰালৈকে চাব। কাৰণ আপোনাৰ পইচা নেক্সট জেনেৰেশ্যনতো আপুনি দি থৈ যাব লাগিব। গতিকে সেই হিচাপে চালে আপুনি পিছত
চিষ্টেমেটিক ট্ৰেন্সফাৰ প্লেনত ভৰাই বা চিষ্টেমেটিক উইথড্ৰ প্লেনত লাহে লাহে আপুনি যিটো কৈছিলোঁ 20-30% যিটো বয়স সেইটো বয়সৰ 25 ধৰোঁ 75% 30 ইয়াৰ্ছলৈকে যদি থয় তাৰপিছত বাকীখিনি আপুনি লাহে লাহে উইথড্ৰ কৰি সেই পইচাটো আপুনি ডেপ বা আন যিবোৰ ষ্টেবল ইনভেষ্টমেণ্ট আছে সেইবোৰ ৰেকাৰিং নাইবা PPF EPFত থ'ব পাৰিব। তেতিয়াহ'লে জীৱনৰ প্ৰথম চোৱাত আপুনি ৰিস্ক লৈ ভাল পইচা ইনকাম কৰিলে আৰু শেষৰ ফালে আপুনি লাহে লাহে আপোনাৰ ৰিস্কটো কমাই আনিলে। এতিয়া শেষত আপোনালোকক কৈছোঁ যে 40-50 ইয়াৰ্ছৰ সকলে কি কৰিব, তেখেতসকলে হয়তো অলৰেডি যদি 30-40 ইয়াৰ্ছলৈকে ইনকাম কৰিছে, লাহে লাহে তেখেতসকলে ৰিস্ক আৰু কমাই দিব লাগিব। 100 - 40 যদি হয় 60, 100 - 45 হ'লে আকৌ 55%হে আপুনি ষ্টকত ইনভেষ্ট কৰিব আৰু বাকীখিনি আপুনি ছেফ ইনষ্ট্ৰুমেণ্টত থ'ব। গতিকে লাহে লাহে আপোনাৰ ৰিস্ক কমি যাব আৰু আপোনাৰ যিটো ৰিস্ক লোৱা কেপাচিটি সেইটো কমি যাব আৰু আপুনি অলৰেডি পইচা ইনকাম কৰি থ'ব আৰু বাকী সময়খিনি আপুনি ফুৰিব যায়, ক'ৰবাত যায় সেইখিনি কৰিব পাৰিব। আচলতে আমাৰ মানুহে এটা ভুল কৰে, প্ৰথমতে খৰচ কৰে আৰু ৰৈ যোৱাখিনিহে ইনভেষ্ট কৰে। মোৰ ভিউ মতে উল্টা হ'ব লাগে। ওলোটা হ'লে ভাল যে আপুনি প্ৰথমতে ইনভেষ্ট কৰক, আপুনি যিমানখিনি ইনভেষ্ট কৰিব বিচাৰিছে আৰু ৰৈ যোৱাখিনিহে আপুনি খৰচ কৰক। তেতিয়াহে আপোনাৰ লং টাৰ্মত ইনভেষ্টমেণ্ট হ'ব আৰু ভাল ৱেল্থ জেনেৰেট কৰিব পাৰিব। এতিয়া আহিছোঁ ষ্টক মাৰ্কেটত তিনিটা বস্তু, মিড কেপ, স্মল কেপ আৰু লাৰ্জ কেপ। এই তিনিটাত মিড কেপত কিমান থ'ব লাগে বা কেতিয়া থ'ব লাগে, মিড কেপত স্মল কেপত কিমান কেতিয়া থ'ব লাগে আৰু লাৰ্জ কেপত কিমান কেতিয়া থ'ব লাগে। যদি আৰ্লি এজ মই আকৌ কৈছোঁ 20-30 যিসকলে আছে তেখেতসকলে স্মল কেপ আৰু মিড কেপত বেছিকৈ ইনভেষ্ট কৰিব লাগে, লাৰ্জ কেপত কম কৰিব লাগে। কাৰণ লাৰ্জ কেপত যিটো ৰিস্ক সেইটো কম থাকে কিন্তু প্ৰফিট গ্ৰ'থো কম থাকে। গতিকে মিড কেপ স্মল কেপত আৰ্লি এজত বেছিকৈ ইনভেষ্ট কৰি শেষলৈকে আপুনি যদি ষ্টক মাৰ্কেটতে থয়, বেলেগ ইনষ্ট্ৰুমেণ্ট যদি নলয় ৰেকাৰিং বা আন ইনষ্ট্ৰুমেণ্ট, তেতিয়াহ'লে শেষৰ ফালে আপুনি আপোনাৰ পইচা লাৰ্জ কেপ আৰু স্মল কেপৰ পৰা শ্বিফ্ট কৰি চিষ্টেমেটিক উইথড্ৰ প্লেন হিচাপে লৈ তাত আপুনি এইখিনি পইচা লাৰ্জ কেপত সোমাই দিব পাৰিব আৰু লাৰ্জ কেপত আপোনাৰ পইচা ছেফ থাকিব। কিন্তু ধৰক 20-40 ইয়াৰ্ছ যিটো একচুৱেল গ্ৰ'থ কৰা টাইম, সেইখিনিত আপুনি মিড কেপ স্মল কেপত বেছি ইনভেষ্ট কৰিব পাৰে। কিন্তু চাই লাগিব কোম্পানীৰ ফাণ্ডামেণ্টেল, লগতে টেকনিকেল চাব যেতিয়া বাই কৰিব। কিন্তু ফাণ্ডামেণ্টেল লং টাৰ্মৰ কাৰণে অতি জৰুৰী। যদি কোম্পানীৰ গ্ৰ'থ আছে, পটেঞ্চিয়েল আছে, ফিউচাৰত কোম্পানী প্লেনিং ভাল, তেতিয়াহ'লে সেনেকুৱা কোম্পানীত আপুনি স্মল কেপ বা মিড কেপত লগালেও মই ভাবোঁ লছ বেছি নহয় আৰু আপোনাৰ প্ৰফিট যিটো হ'ব সেইটো বহুত বেছি গুণেই হ'ব লাৰ্জ কেপতকৈ। লাৰ্জ কেপবোৰ অলৰেডি মাৰ্কেট কেপ বহুত বেছি, সেই কোম্পানীবোৰৰ গ্ৰ'থ বহুত বেছি হোৱাটো লং টাৰ্মত দেখা পোৱা নাযায়। কিন্তু মিড কেপ স্মল কেপ যেতিয়া লাৰ্জ কেপত পৰিণত হ'ব, তেতিয়া আপোনাৰ পইচা হয়তো 100 গুণো হৈ যাব পাৰে, মাল্টিপ্লাইড বাই 100। গতিকে আপুনি ভাবক 1 টকাত হ'লে 100 টকা যদি পায়, তেতিয়াহ'লে 1000 হ'লে কিমান পাব, 1 লাখ হ'লে কিমান পাব। গতিকে ষ্টক মাৰ্কেটত যিটো স্পীডত পইচা বাঢ়ে, আন ইনষ্ট্ৰুমেণ্টত নাবাঢ়ে। গতিকে শেষত আপোনালোকক ডিছক্লেমাৰ হিচাপে ক'ব ওলাইছোঁ যে ষ্টক মাৰ্কেট আটাইতকৈ ৰিস্কি আৰু যিবোৰ পইচা আপোনাক ইমিডিয়েটলি লগা থাকে সেই পইচা আপুনি ইনভেষ্ট নকৰিব। আপোনাৰ যিটো এক্সট্ৰা পইচা, মানে যিটো পইচাৰে ইমিডিয়েটলি আপুনি একো কাম নকৰে, সেই পইচাটোহে ইনভেষ্ট কৰিব। কাৰণ ষ্টক মাৰ্কেট ভলেটাইল, কোনেও ক'ব নোৱাৰে, ময়ো ক'ব নোৱাৰোঁ আজি ষ্টক মাৰ্কেট যিটো ষ্টেজত আছে কাইলৈকে থাকিব নে নাই। কিন্তু লং টাৰ্মত আল্টিমেটলি ষ্টক মাৰ্কেট তললৈকে যাবই। এটা কথা আছে, মানুহে হওক, ষ্টক মাৰ্কেটেই হওক বা যিয়েই নহওক, আল্টিমেটলি তলৰ পৰা ওপৰলৈকে যাবই এদিন। গতিকে আশা কৰিছোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় কিছু কথা গম পালে কেনেদৰে ইনভেষ্ট কৰিব লাগে। এজৰ সৈতে মই আপোনালোকক জনাইছোঁ 20-30, 30-40 আৰু 50-60। তাৰপিছত মই আপোনাক 60ৰ ওপৰত ধৰা নাই, আৰু যদি আপোনালোকে 60ৰ ওপৰত জীয়াই থাকে তেতিয়াহ'লে এটা ছেফ যিকোনো ইনষ্ট্ৰুমেণ্টতে ভৰাই থ'ব পইচাখিনি, যাতে আপোনাৰ লছ নহয়। সেই টাইমত আপুনি নেক্সট জেনেৰেশ্যনক দি যাব পাৰে। ধন্যবাদ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে,
লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো যদি প্ৰথম চাইছে ছাবস্ক্ৰাইব কৰি দিব।